আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ পাঁচটা এনেকুৱা ইনভেনশ্যন যিবোৰে মানুহৰ জীৱন ধাৰণ পদ্ধতি সলনি কৰিছে। আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপুনি যদি এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়াই ছাবস্ক্ৰাইব কৰি লওক আৰু কাষতে থকা ঘণ্টা বটনটো দবাই লওক যাতে মই আপলোড কৰা ভিডিঅ' কেতিয়াও আপুনি মিছ নকৰে। তো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। টেলিভিশ্যন, বৰ্তমান সময়ত প্ৰায় সকলোৱে টিভি বা টেলিভিশ্যন দেখিছে, কিন্তু আপুনি জানেনে প্ৰথম টেলিভিশ্যন কোনে আৱিষ্কাৰ কৰিছিলে? হয়, তেখেত আছিলে জন লংগি বেয়াৰ্ড। তেখেতে 1920 চনত প্ৰথমবাৰৰ বাবে টেলিভিশ্যন আৱিষ্কাৰ কৰিছিলে। ইয়াৰ পাছত 1928 চনত ফিলো টেইলৰ ফ্ৰেন্সৱৰ্থে আৰু তাৰ পাছত চাৰ্লেছ ফ্ৰেন্সিছে টিভি আৱিষ্কাৰ কৰিছিলে। ইয়াৰ পাছত 1964 চনত ডনাল্ড বিজাৰ, জিন্স লোটো আৰু ৰবাৰ্ট উইলছনে প্ৰথম ফ্লেট PDP অৰ্থাৎ প্ৰথম ফ্লেট প্লাজমা ডিছপ্লে পেনেল প্ৰস্তুত কৰি উলিয়ায়। ইয়াৰ পাছত জৰ্জ এইচ হেলমেয়াৰে LCD প্ৰস্তুত কৰি উলিয়ায়, LCD অৰ্থাৎ লিকুইড ক্ৰিষ্টেল ডিছপ্লে। ইয়াৰ পাছত টেকন'লজি ডেভেলপ হৈ 1977 চনত JP মিচেলে প্ৰথম LED TV প্ৰস্তুত কৰি উলিয়ায়। ইয়াৰ পাছত 2008 চনত ছেমছাঙে প্ৰথমবাৰৰ বাবে স্মাৰ্ট TV প্ৰস্তুত কৰি উলিয়ায়। 1876 চনত আলেকজেণ্ডাৰ গ্ৰাহাম বেলে প্ৰথমবাৰৰ বাবে টেলিফোন আৱিষ্কাৰ কৰিছিলে আৰু তেখেতে এইটো তেখেতৰ নামত পেটেণ্ট কৰি লৈছিলে। কিন্তু ইয়াৰ আগতো দুজনে বেছিক ফোন আৱিষ্কাৰ কৰিছিলে। সেই দুজনৰ নাম ক্ৰমে এণ্টনিঅ' মিউস্কি আৰু চাৰ্লছ বৰ্ডছেউল। এণ্টনিঅ' মিউস্কিয়ে 1849 চনত প্ৰথমবাৰৰ বাবে ফোন উদ্ভাৱন কৰিছিলে আৰু ইয়াৰ পাছত চাৰ্লছ বৰ্ডছেউলে 1854 চনত বেছিক টেলিফোন বনাইছিলে। বৰ্তমানৰ সময়ত পৃথিৱীৰ আটাইতকৈ ছেফেষ্ট জাৰ্ণি কৰিব পাৰি এৰোপ্লেনত আৰু পৃথিৱীৰ ইমূৰৰ পৰা সিমূৰলৈ অতি কম সময়ৰ ভিতৰতে যাব পাৰি। তো এই এৰোপ্লেন কোনে বনাইছিলে জানেনে আপুনি? হয়, 1903 চনৰ 17 ডিচেম্বৰ তাৰিখে মানুহে নভবা কথাটোৱে কৰি দেখুৱালে ৰাইট ব্ৰাদাৰ্ছে। ৰাইট ব্ৰাদাৰ্ছ অৰ্থাৎ উইলবাৰ ৰাইট আৰু অৰভিল ৰাইট, তেওঁলোক দুই ভাই ককায়েকে প্ৰথমবাৰৰ বাবে এৰোপ্লেন বনাই দেখুৱালে। যেতিয়া অৰভিল ৰাইট 7 বছৰৰ আছিলে আৰু উইলবাৰ ৰাইট 11 বছৰৰ আছিলে, তেতিয়া তেওঁলোকৰ দেউতাকে তেওঁলোকলৈ এটা খেলিব লগা হেলিকপ্টাৰ লৈ আহিছিলে। সেইটো চায়ে তেওঁলোকে ইনস্পায়াৰ হ'ল। পাছত তেওঁলোকে যেতিয়া বাইচাইকেল চলাই আছিলে, তেতিয়া তেওঁলোকে এৰোপ্লেন বনোৱাৰ ধাৰণাটো পাইছিলে। প্ৰথম এৰোপ্লেনটো দেখিবলৈ চিলাৰ দৰে অৰ্থাৎ কাইটছৰ নিচিনা। ইয়াৰ পাছত টেকন'লজি ডেভেলপ হৈ হৈ আজিৰ মডাৰ্ণ এৰোপ্লেন পালেহি। উইলবাৰ ৰাইট আৰু অৰভিল ৰাইট তেওঁলোক দুজনে আছিলে প্ৰথম পাইলট। দ্বিতীয় স্থানত আছে কম্পিউটাৰ। কম্পিউটাৰে মানুহৰ কিমান সহায় কৰিছে সেই কথা মই আৰু কোৱাৰ প্ৰয়োজন নাই, কাৰণ আপোনালোক সকলোৱে জানে ৰাতিপুৱাৰে পৰা ৰাতি হোৱালৈকে কম্পিউটাৰে মানুহৰ জীৱন সহজ কৰি তুলিছে। এতিয়া হওক জানি লওক কম্পিউটাৰৰ বিষয়ে। প্ৰথম কম্পিউটাৰটোৰ নাম আছিলে ইলেক্ট্ৰনিক নিউমেৰিকেল ইণ্টাৰিগেটৰ এণ্ড কম্পিউটাৰ। ইয়াক 1946 চনত 14 ফেব্ৰুৱাৰী তাৰিখে লঞ্চ কৰিছিলে আৰু এইটো বনাইছিলে ইউনিভাৰ্চিটি অৱ পেঞ্চিলভানিয়াৰ জন মানছলি আৰু জে প্ৰেছপাৰে। ইয়াৰ পাছত চাৰ্লেছ বাৰ্বেজে প্ৰথম মডাৰ্ণ কম্পিউটাৰ প্ৰস্তুত কৰি উলিয়ায়। তেওঁকে দ্য ফাদাৰ অফ কম্পিউটাৰ বুলিও জনা যায়। তো এইবোৰ একোৱে নোলালে হয় যদি ইলেক্ট্ৰিচিটি অৰ্থাৎ বিদ্যুৎ নাথাকিলে হয়। তো প্ৰথম স্থানত আছে ইলেক্ট্ৰিচিটি অৰ্থাৎ বিদ্যুৎ। আজিকালি আমাৰ কামবোৰ সহজ কৰা মূল বস্তুটোৱে হৈছে বিদ্যুৎ, যাৰ ফলত আমাৰ জীৱন ধাৰণৰ বিশেষ প্ৰভাৱ পৰিছে। আজিৰ সময়ত বিদ্যুৎ নোহোৱাকৈ আমি 5 মিনিটো থাকিব নোৱাৰোঁ। কিন্তু আপুনি জানেনে প্ৰথম কোনে এই বিদ্যুৎ আৱিষ্কাৰ কৰিছিলে? হয়, সেইজন আছিলে বেঞ্জামিন ফ্ৰেংকলিন। কিন্তু এইটো সঠিকভাৱে ক'ব নোৱাৰি যে তেখেতেই প্ৰথম ইলেক্ট্ৰিচিটি বা বিদ্যুৎ আৱিষ্কাৰ কৰিছিলে। ইয়াৰ পাছত মাইকেল ফেৰাডেয়ে বিদ্যুৎ উদ্ভাৱন কৰে। মাইকেল ফেৰাডেক দ্য ফাদাৰ অফ ইলেক্ট্ৰিচিটিও বুলি কোৱা হয়। তেওঁৰ লগতে
নিকোলা টেসলা আৰু থমাছ আলফা এডিশ্যনকো ফাদাৰ অফ ইলেক্ট্ৰিচিটি বুলি কোৱা হয়। থমাছ আলফা এডিশ্যনেই বৈদ্যুতিক বাল্ব আৱিষ্কাৰ কৰিছিলে আৰু তেখেতেই ডিচি কাৰেণ্ট আৱিষ্কাৰ কৰিছিলে, মানে ডাইৰেক্ট কাৰেণ্ট আৱিষ্কাৰ কৰিছিলে। তেখেতে প্ৰথমবাৰ বৈদ্যুতিক বাল্ব জ্বলাবলৈ তেখেতে 1000 টাইমছ ট্ৰাই কৰিছে, তাৰ পাছতে তেখেত ছাকচেছ হৈছে। ডিচি কাৰেণ্টৰ বহুতো আহুৱা আছিলে, যাৰ ফলত ইয়াৰ পাছত নিকোলা টেছলাই এচি কাৰেণ্ট প্ৰস্তুত কৰিলে, যিটোৱে মানুহৰ জীৱন পদ্ধতি সলনি কৰি দিলে। তেখেতেই মানৱ জীৱনৰ আটাইতকৈ প্ৰয়োজনীয় বস্তু এচি কাৰেণ্টৰ উদ্ভাৱনা কৰিলে। নিকোলা টেছলাৰ বাবেই মানুহে এচি কাৰেণ্টৰ সুবিধা ল'ব পাৰিছে, আৰু আপোনাৰ ঘৰত বা আপোনাৰ অফিচত ব্যৱহাৰ কৰা কাৰেণ্টটো নিকোলা টেছলাৰ কাৰণেই পাইছে। এচি কাৰেণ্ট অৰ্থাৎ অল্টাৰনেটিভ কাৰেণ্ট, ইয়াক দূৰ দূৰণিলৈকেও পঠিয়াব পাৰে, কিন্তু ডিচি কাৰেণ্টক অৰ্থাৎ ডাইৰেক্ট কাৰেণ্টক দূৰ দূৰণিলৈ পঠিয়াব নোৱাৰে। আজি এই ভিডিঅ'টো ইমানখিনি ৰাখিছোঁ। আপোনালোকৰ যদি এই ভিডিঅ'টো ভাল লাগিছে তেতিয়া লাইক কৰিব, কমেণ্টছ কৰিব আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ।